অকাপৰ যিজন প্ৰাৰ্থী দিছে তিনি বছৰত তিনিটা বাক্য কোৱা নাই, তেওঁৰ যোগ্যতা ক'ত প্ৰমাণিত হৈছে? ইমান দিনেতো বিজেপি যিবিলাকক পঠায় নিমাতী কন্যাৰ ভূমিকা লৈ আছে, আন এজন নিমাতী কন্যা বৰপেটা লোকসভাৰ পৰা পঠাব খুজিছে, যি কাৰ বিৰোধিতা নকৰে, কাক সমৰ্থন কৰে, কাৰ সপক্ষে ভোট দিয়ে, আজি এন পি এছৰ বিৰোধিতা নকৰে, এন পি এছৰ সপক্ষে বিজেপিৰ লগত একে সুৰত থাকে, তেনেকুৱা দলৰ প্ৰাৰ্থী এজন পঠাব খুজিছে যি এছেম্বলিতে তিনি বছৰত তিনিটা বাক্য কোৱা নাই, এতিয়া পাৰ্লামেণ্টত গৈ পেলাই তেওঁ কথা ক'ব নোৱাৰে। মোক সমৰ্থন কৰিছে, মোৰ প্ৰাৰ্থিত্বক সমৰ্থন কৰিছে, সেইকাৰণে 15,000ৰ অধিক লোক আজি সমবেত হৈছে মিউনিচিপালিটি ফিল্ডত। মিছিলটো চালে আপোনালোকে গম পাব। আৰু এইবাৰ মানুহে বিচাৰিছে যে এজন যোগ্য প্ৰাৰ্থী পাৰ্লামেণ্টলৈকে যাওক। নিশ্চিতভাৱে মই এছেম্বলিত যোৱা তিনিটা বছৰত যিটো ভূমিকা পালন কৰিছোঁ অসমৰ ৰাইজেও দেখিছে আৰু মই নিজেও ছেটিছফাইড যে এটা নীতিগত অৱস্থানৰ পৰা মই এছেম্বলিত সক্ৰিয় ভূমিকা পালন কৰিছোঁ। আৰু মই এইটোও কৈছোঁ যে অকাপৰ যিজন প্ৰাৰ্থী দিছে তিনি বছৰত তিনিটা বাক্য কোৱা নাই, তেওঁৰ যোগ্যতা ক'ত প্ৰমাণিত হৈছে? কংগ্ৰেছ এতিয়া আমাৰ কাৰণে ফেক্টৰ নহয়, কংগ্ৰেছে প্ৰাৰ্থী দিছে, পিপুলে সিদ্ধান্ত ল'ব, জনসাধাৰণৰ ঐক্য গঢ়ি উঠিছে। আজি জনসাধাৰণৰ ঐক্যটোহে ডাঙৰ কথা। পাৰ্টীয়ে কেণ্ডিডেট নিদিলে, যদি জনসাধাৰণে মোক সমৰ্থন নকৰে তেতিয়াহ'লেতো কামটো নহ'ব। জনসাধাৰণে সমৰ্থন কৰিছে, কোনোবা পাৰ্টীয়ে প্ৰাৰ্থী দিছে, তাত আমাৰ কোনো গুৰুত্ব নাই। সেইদিনাখন ভূপেন বৰাই কৈছে যে আপুনি বিধায়ক হৈ আছে, কিয় আকৌ পাৰ্লিয়ামেণ্টত যাবলৈ? তেওঁ নিজৰ দলটোৰ ওপৰত নাচায় কিয়? তেওঁৰ দলটোতো ৰখিবলৈ হুছেইনটো হেৰি হৈ আছে, বিধায়ক হৈ আছে, কেলেই পাৰ্লিয়ামেণ্ট আজ মোৰ ঘূৰাই? এতিয়া আমি এ জি পি ঘূৰাবৰ কাৰণে আহিছোঁ, চিধা কথা, বি জে পি এ জি পি ঘূৰাবৰ কাৰণে মই আহিছোঁ। আৰু এটা বৃহত্তৰ মঞ্চত গৈ পেলাই পাৰ্লামেণ্টত অসমৰ জ্বলন্ত সমস্যা, ইমান দিনেতো বিজেপি যিবিলাকক পঠায় নিমাতী কন্যাৰ ভূমিকা লৈ আছে, আন এজন নিমাতী কন্যা বৰপেটা লোকসভাৰ পৰা পঠাব খুজিছে, যি কাৰ বিৰোধিতা নকৰে, কাক সমৰ্থন কৰে, কাৰ সপক্ষে ভোট দিয়ে, আজি এন পি এছৰ বিৰোধিতা নকৰে, এন পি এছৰ সপক্ষে বিজেপিৰ লগত একে সুৰত থাকে, তেনেকুৱা দলৰ প্ৰাৰ্থী এজন পঠাব খুজিছে যি এছেম্বলিতে তিনি বছৰত তিনিটা বাক্য কোৱা নাই, এতিয়া পাৰ্লামেণ্টত গৈ পেলাই তেওঁ কথা ক'ব নেকি? বিৰোধী ঐক্য নহ'ল, কিন্তু জনগণৰ ঐক্য হৈছে, জনগণৰ ঐক্য মোৰ সপক্ষে হৈছে, এইটো আপোনালোকেও ফিল্ডত গৈ খবৰ পাব। জনসাধাৰণে একমুখে স্বীকাৰ কৰিছে, যদি কংগ্ৰেছে কেণ্ডিডেট দিছে তেতিয়াহ'লে আমি জনসাধাৰণে সিদ্ধান্ত ল'ম, আমি মনোৰঞ্জন তালুকদাৰক সমৰ্থন কৰিম, জনগণৰ সমৰ্থন হৈছে। আমি চব কথাই কৈছোঁ, আমি ক্ষুদ্ৰ ব্যৱসায়ীৰ আজি যেনেকৈ জুৰুলা কৰিছে বিজেপিয়ে, সেই কথাও আমি কৈছোঁ, মধ্যবিত্তৰ কথা কৈছোঁ, আজি এন পি এছত 2,58,000 চাকৰিয়াল আজি অনিশ্চয়তাত ভুগি আছে, তাৰ বিৰুদ্ধে আমি এছেম্বলিত যুদ্ধ কৰিছোঁ। পাৰ্লামেণ্টত আজি এইখন আইন যিহেতু পাৰ্লামেণ্টত হৈছিল অটল বিহাৰী বাজপেয়ীৰ দিনত, এই আইনখন বাতিল কৰাৰ কাৰণে পাৰ্লামেণ্টত আমি যুঁজ কৰিবলৈ যাব ওলাইছোঁ। মোক সমৰ্থন কৰিছে, মোৰ প্ৰাৰ্থিত্বক সমৰ্থন কৰিছে, সেইকাৰণে 15,000ৰ অধিক লোক আজি সমবেত হৈছে মিউনিচিপালিটি ফিল্ডত। মিছিলটো চালে আপোনালোকে গম পাব। আৰু এইবাৰ মানুহে বিচাৰিছে যে এজন যোগ্য প্ৰাৰ্থী পাৰ্লামেণ্টলৈকে যাওক। নিশ্চিতভাৱে মই এছেম্বলিত যোৱা তিনিটা বছৰত যিটো ভূমিকা পালন কৰিছোঁ অসমৰ ৰাইজেও দেখিছে আৰু মই নিজেও ছেটিছফাইড যে এটা নীতিগত অৱস্থানৰ পৰা মই এছেম্বলিত সক্ৰিয় ভূমিকা পালন কৰিছোঁ। আৰু মই এইটোও কৈছোঁ যে অকাপৰ যিজন প্ৰাৰ্থী দিছে তিনি বছৰত তিনিটা বাক্য কোৱা নাই, তেওঁৰ যোগ্যতা ক'ত প্ৰমাণিত হৈছে? কংগ্ৰেছ এতিয়া আমাৰ কাৰণে ফেক্টৰ নহয়, কংগ্ৰেছে প্ৰাৰ্থী দিছে, পিপুলে সিদ্ধান্ত ল'ব, জনসাধাৰণৰ ঐক্য গঢ়ি উঠিছে, আজি জনসাধাৰণৰ ঐক্যটোহে ডাঙৰ কথা। পাৰ্টীয়ে কেণ্ডিডেট নিদিলে, যদি জনসাধাৰণে মোক সমৰ্থন নকৰে তেতিয়াহ'লেতো কামটো নহ'ব। জনসাধাৰণে সমৰ্থন কৰিছে, কোনোবা পাৰ্টীয়ে প্ৰাৰ্থী দিছে, তাত আমাৰ কোনো গুৰুত্ব নাই। সেইদিনাখন ভূপেন বৰাই কৈছে যে আপুনি বিধায়ক হৈ আছে, কিয় আকৌ পাৰ্লিয়ামেণ্টত যাবলৈ? তেওঁ নিজৰ দলটোৰ ওপৰত নাচায় কিয়? তেওঁৰ দলটোতো ৰখিবলৈ হুছেইনটো হেৰি হৈ আছে, বিধায়ক হৈ আছে, কেলেই পাৰ্লিয়ামেণ্ট আজ মোৰ ঘূৰাই? এতিয়া আমি এ জি পি ঘূৰাবৰ কাৰণে আহিছোঁ, চিধা কথা, বি জে পি এ জি পি ঘূৰাবৰ কাৰণে মই আহিছোঁ। আৰু এটা বৃহত্তৰ মঞ্চত গৈ পেলাই পাৰ্লামেণ্টত অসমৰ জ্বলন্ত সমস্যা, ইমান দিনেতো বিজেপি যিবিলাকক পঠায় নিমাতী কন্যাৰ ভূমিকা লৈ আছে, আন এজন নিমাতী কন্যা বৰপেটা লোকসভাৰ পৰা পঠাব খুজিছে, যি কাৰ বিৰোধিতা নকৰে, কাক সমৰ্থন কৰে, কাৰ সপক্ষে ভোট দিয়ে, আজি এন পি এছৰ বিৰোধিতা নকৰে, এন পি এছৰ সপক্ষে বিজেপিৰ লগত একে সুৰত থাকে, তেনেকুৱা দলৰ প্ৰাৰ্থী এজন পঠাব খুজিছে যি এছেম্বলিতে তিনি বছৰত তিনিটা বাক্য কোৱা নাই, এতিয়া পাৰ্লামেণ্টত গৈ পেলাই তেওঁ কথা ক'ব নেকি? বিৰোধী ঐক্য নহ'ল, কিন্তু জনগণৰ ঐক্য হৈছে, জনগণৰ ঐক্য মোৰ সপক্ষে হৈছে, এইটো আপোনালোকেও ফিল্ডত গৈ খবৰ পাব। জনসাধাৰণে একমুখে স্বীকাৰ কৰিছে, যদি কংগ্ৰেছে কেণ্ডিডেট দিছে তেতিয়াহ'লে আমি জনসাধাৰণে সিদ্ধান্ত ল'ম, আমি মনোৰঞ্জন তালুকদাৰক সমৰ্থন কৰিম, জনগণৰ সমৰ্থন হৈছে। আমি চব কথাই কৈছোঁ, আমি ক্ষুদ্ৰ ব্যৱসায়ীৰ আজি যেনেকৈ জুৰুলা কৰিছে বিজেপিয়ে, সেই কথাও আমি কৈছোঁ, মধ্যবিত্তৰ কথা কৈছোঁ, আজি এন পি এছত 2,58,000 চাকৰিয়াল আজি অনিশ্চয়তাত ভুগি আছে, তাৰ বিৰুদ্ধে আমি এছেম্বলিত যুদ্ধ কৰিছোঁ, পাৰ্লামেণ্টত আজি এইখন আইন যিহেতু পাৰ্লামেণ্টত হৈছিল অটল বিহাৰী বাজপেয়ীৰ দিনত, এই আইনখন বাতিল কৰাৰ কাৰণে পাৰ্লামেণ্টত আমি যুঁজ কৰিবলৈ যাব ওলাইছোঁ। ঠিক আছে, ধন্যবাদ।